নমস্কাৰ, আপুনি চাই আছে দুপৰৰ সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাইছো এটা ব্ৰেকিং নিউজ। মন্ত্ৰী যোগেন মহনৰ ব্যক্তিগত সচিবক অব্যাহতি, ব্যক্তিগত সচিব মনমন দাসক কামৰ পৰা অব্যাহতি দিয়া হৈছে। অসীম দাসৰ প্ৰবঞ্চনা কাণ্ডত অব্যাহতি মনমন দাসক। অসীম দাসক জনতা ভৱনৰ প্ৰৱেশ পত্ৰ দিছিল মনমন দাসে। মন্ত্ৰীৰ অজ্ঞাতে মনমন দাসে দিছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ। এছ চি মৰ্চাৰ ৰাজ্যিক সম্পাদক হিচাপে চিনাকি দি অসীম দাসে লৈছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ। মনমন দাসৰ বিৰুদ্ধে যোগেন মহনৰ বিভাগীয় তদন্ত ঘোষণা। প্ৰায় 250 কোটি টকাৰ প্ৰবঞ্চনাৰ জাল পাতিছিল অসীম দাসে। অসীম দাসে জনতা ভৱনত বহি ভুৱা ৱৰ্ক অৰ্ডাৰত কৰিছিল চহী। প্ৰবঞ্চনাৰ গোচৰত অসীম দাসকে ধৰি 3 জনক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছিল। আৰু শেহতীয়াকৈ বিতৰ্কত নাম সাঙুৰ খাই পৰিছে মন্ত্ৰী যোগেন মহন। যোগেন মহনৰ OSD এই সমগ্ৰ ঘটনাত জড়িত থকাৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে। যোগেন মহনৰ ব্যক্তিগত সচিবক অব্যাহতি দিয়া হৈছে। ব্যক্তিগত সচিব মনমন দাসক কামৰ পৰা অব্যাহতি। অসীম দাসৰ প্ৰবঞ্চনা কাণ্ডত অব্যাহতি দিয়া হৈছে মনমন দাসক। অসীম দাসক জনতা ভৱনৰ প্ৰৱেশ পত্ৰ দিছিল মনমন দাসেই। মন্ত্ৰীৰ অজ্ঞাতে হেনো মনমন দাসে দিছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ, আৰু যাৰ বাবে কামৰ পৰা অব্যাহতি দি বিভাগীয় তদন্তৰ কথা ঘোষণা কৰিছে মন্ত্ৰী যোগেন মহনে। আমাৰ সতীৰ্থ দুগৰাকী সাংবাদিকৰ সৈতে আমি সংযুক্ত হৈছোঁ। হীৰক জ্যোতি মালাকাৰ আছে আমাৰ সৈতে, লগতে বীৰিঞ্চি কুমাৰ ডেকাও আছে আমাৰ সৈতে। হীৰক, এই ঘটনা সন্দৰ্ভত আৰু কি তথ্য আছে আপোনাৰ ওচৰত? তথ্য অনুসৰি যিহেতু যি মনমন দাস নামৰ যিগৰাকী ব্যক্তিগত সহায়ক মন্ত্ৰী যোগেন মহনক তেওঁ অব্যাহতি দিয়া হৈছে, আৰু তেওঁ যিহেতু ভুৱা ৱৰ্ক অৰ্ডাৰ প্ৰস্তুত কৰাত অসীম দাসক সহায় কৰিছিল বুলি এক অভিযোগ উত্থাপন হৈছিল, আৰু অভিযোগ উত্থাপন হোৱাৰ পিছতেই মন্ত্ৰীয়ে তৎকালীনভাৱে আজি পুৱাৰ ভাগত তেওঁক অব্যাহতি দিয়া হয়। আৰু বিশেষকৈ যিদিনাখন আচলতে এই ঘটনাটো সংঘটিত হৈছিলে, সেই ঘটনাটো সংঘটিত হোৱাৰ সময় আছিলে জুন মাহ, আৰু জুন মাহত যিহেতু কেবিনেট বৈঠক নলবাৰীত অনুষ্ঠিত হৈছিলে, সেই নলবাৰীত যিখন কেবিনেট বৈঠক অনুষ্ঠিত হৈছিলে, সেই কেবিনেট বৈঠক অনুষ্ঠিত হোৱাৰ দিনাখনেই এই ঘটনাটো সংঘটিত হৈছিলে। আৰু যি সময়ত আচলতে অসীম দাস আৰু লগতে যি 3 জনৰ নাম উল্লেখ কৰিছে, দেৱপ্ৰকাশ ভাগৱতী আৰু নিৰঞ্জন দাস, এই 3জন আচলতে তালৈ আহিছিলে। তাত বিশেষকৈ এই যি ভিতৰত প্ৰৱেশ কৰা যায় যি মন্ত্ৰী আৱাসৰ ভিতৰত প্ৰৱেশ কৰাৰ মূল দায়িত্বটো লৈছিলে অসীম দাসে। অসীম দাসে কৈছিল যে তেওঁ যোগেন মহনক এখন যিহেতু কাগজ দিব লাগে। বিশেষকৈ ক'ব বিচাৰিম যে যি আচলতে BJP যিসকল মণ্ডলৰ সভাপতিয়ে হওক বা বুথৰ যিসকল সভাপতি হওক, তেওঁলোকক প্ৰৱেশ কৰিবলৈ দিয়া হয়, আৰু সেই অনুসৰি তেওঁ ব্যক্তিগত সচিবক যিহেতু সহায় ফোন কৰিছিল, ফোন কৰাৰ পিছতেই তেওঁ ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছিল। আৰু এই ঘটনাটো যিহেতু তেওঁ সাঙুৰ খাই পৰাৰ বাবে ইতিমধ্যে যোগেন মহনে মন্ত্ৰী যোগেন মহনে তৎকালীনভাৱে এই ব্যৱস্থা গ্ৰহণ কৰিছে, লগতে এক বিভাগীয় তদন্ত ইতিমধ্যে ঘোষণা কৰিছে যে বিভাগীয় তদন্তত আচলতে সকলোবোৰ ওলাই পৰিব। এই ঘটনাৰ লগত আচলতে OSD যিজন মনমন দাস, বিশেষকৈ ব্যক্তিগত সহায়ক যিজন মনমন দাস, সেই জড়িত আছেনে নাই, এই সকলোবোৰ ওলাই পৰিব। কিন্তু জনতা ভৱনৰ দৰে জনতা ভৱনৰ কাষতে সমিতিতে লাগি থকা যিহেতু মন্ত্ৰী আৱাসতে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছতে সকলোৱে এতিয়া বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। আৰু যদি এই ঘটনাৰ লগত আচলতে মনমন দাস জড়িত আছে, জড়িত থকাৰ কিছু লোকে ইতিমধ্যে সম্ভেদ লাভ কৰিছে, কিয়নো যদি মনমন দাস তেওঁলোকৰ পূৰ্বৰ পৰা চিনাকি আছিলে, আৰু পূৰ্বৰ পৰা চিনাকি থকাৰ বাবেহে তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিবলৈ পাইছিলে। আৰু কিন্তু যি সময়ত আচলতে কাগজখন দিয়াৰ কথা কৈছিলে, কিন্তু কাগজখন কিন্তু সেই মুহূৰ্তত যোগেন মহনৰ ঘৰত কিন্তু পোৱা নাছিলে। হয়তো তেওঁলোকে কোনোবা এজন বেলেগ মন্ত্ৰীৰ ঘৰত গৈছিলে, তেওঁলোকৰ অচিলালৈ, যোগেন মহনৰ অচিলালৈ গৈছিলে। আৰু এই ক্ষেত্ৰত যিহেতু যিজন আচলতে ব্যক্তিগত সহায়ক, সেই ব্যক্তিগত সহায়কজনে সহায় কৰাৰ অভিযোগ উত্থাপন হৈছে, আৰু অভিযোগ উত্থাপন হোৱাৰ পিছতে তেওঁ তৎকালীনভাৱে ইতিমধ্যে অব্যাহতি দিয়া আছে, লগতে বিভাগীয় তদন্ত ইতিমধ্যে ঘোষণা কৰিছে। আৰু লগতে ক'ব বিচাৰিম যে যি এই ক্ষেত্ৰত যিহেতু যোগেন মহন, মন্ত্ৰী যোগেন মহন সম্পূৰ্ণৰূপে জ্ঞাত নহয় বুলি সাংবাদিকৰ আগত প্ৰকাশ কৰিছে, আৰু এই সমগ্ৰ ঘটনাটো যিহেতু ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, ইতিমধ্যে 3জন লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, আৰু গ্ৰেপ্তাৰ কৰাৰ পিছতে এটাৰ পিছত আনটো পোহৰলৈ অহা দেখিবলৈ পোৱা গৈছে। ইয়াৰ পূৰ্বে মন্ত্ৰী সঞ্জয় কিষণৰ নাম সাঙুৰ খাইছিল, যিহেতু মন্ত্ৰী সঞ্জয় কিষণৰ ঘৰত বুজোৱাৰ কথা সাঙুৰ খাইছিল, আৰু লগতে তাতে মিটিং কৰিছিলে বুলি এনেধৰণৰ বিভিন্ন অভিযোগ উত্থাপন হৈছিল, আৰু সেই কথা ইতিমধ্যে মন্ত্ৰী সঞ্জয় কিষণে সকলোবোৰ খণ্ডন কৰিছে। চাব যি যায় 2জন মন্ত্ৰীৰ নাম ইতিমধ্যে সাঙুৰ খাই পৰিছে, আৰু হয়তো আচলতে তেওঁ ক'লৈ গৈছিলে, অসীম দাসে ক'ত গৈছিলে বা ক'ত ভুৱা অৰ্ডাৰ ওলাইছিলে, এই সকলোবোৰ পোহৰলৈ আহিব, যিহেতু ইতিমধ্যে যোগেন মহনে বিভাগীয় তদন্ত ঘোষণা কৰিছে মন্ত্ৰীয়ে, আৰু মন্ত্ৰীৰ তদন্তত এই বিভাগীয় তদন্তত সকলোবোৰ যিহেতু পোহৰলৈ আহিব। কিন্তু এওঁলোকে যি ভুৱা ৱৰ্ক অৰ্ডাৰ বনাইছিল, তেওঁলোকে আদিবাসী কাউঞ্চিলৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ বনাইছিল, আৰু ভুৱা ৱৰ্ক অৰ্ডাৰ বনাই তেওঁলোকে ধন লুট কৰিছিল, আৰু এই ধন লুট কৰাত যিহেতু যিজন যোগেন মহনৰ ব্যক্তিগত সহায়ক মনমন দাস তেওঁ সহায় কৰিছে বুলি এক অভিযোগ উত্থাপন হৈছিলে। কিন্তু মনমন দাসেও মন্ত্ৰীয়ে যি আমাক সুধিছিলে, মনমন দাসেও সকলো
সকল প্রকার অস্বীকার করেছে বা সকল প্রকার নাকচ করেছে যে আসল ভিতর প্রবেশ করবলে এখন কাগজ দিয়ার এখন পত্র দিয়ার যেহেতু যোগেন মোহনের ঘর যাওয়ার অশিলা লৈছিলে কিন্তু অশিলা লো বেলেগ ঘর প্রবেশ করার একটা অভিযোগ বা বেলেগ মন্ত্রী ঘর প্রবেশ করার একটা অভিযোগ উত্থাপন হয়েছে কিন্তু এই সকল অভিযোগ প্রতি অভিযোগের মাজত সমগ্র ঘটনা এটা গভীর রহস্যের মাজত সোমাই পড়ছে আর প্রশ্ন এটাই আছিল যে হাই সিকিউরিটি জোন জনতা ভবনত এনে ধরনের প্রবঞ্চনার একটা জাল কেনেদরে পাতিবলে সক্ষম হল সেয়াই আছিল ডাঙর প্রশ্ন আর তার পিছতে মন্মথ দাসের নাম সম্মুখলে আহিল সংযুক্ত হয়ে থাকক হিরক আপনি আমার সঙ্গে বীরিঞ্চি আপনার কাছে আহিছো এই জনতা ভবনতে ইয়ার পূর্বে এনে অনেক কেলেঙ্কারী কথা পোহরলে আসছিল রাইজে হয়তো পাহরি যাওয়া নাই এটা সময় রঞ্জিৎ দত্তর কার্যালয়েরপরাও এনেকা ধরনের কমিশনের অঙ্কর বৃহৎ একটা বিতর্কর সৃষ্টি হওয়া পরিলক্ষিত হয়েছিল এইবার বিতর্কত সাঙুর খাইছে যোগেন মোহনের ব্যক্তিগত সহায়কগী যিনি সেই অভিযোগ অস্বীকার করা উল্লেখ করেছে এই মুহূর্তে হিরকে আমাক সেই তথ্য জানাইছে এই সমগ্র ঘটনা সন্দর্ভত কি তথ্য আছে বীরিঞ্চি আপনার ওসর আর তাৎপর্যপূর্ণ কথা বীরিঞ্চি এয়াই যে ভবেশ কলিতাই ইতিমধ্যে অসীম দাস কোন হয় সেয়া চিনি নাপা বলে ইতিমধ্যেই কৈছে নিশ্চয় জয়ন্ত যে প্রথমে এটা আমি এই মুহূর্তে আপডেট দি লব খুঁজিম যে আসলে যি তিনিগীক ইতিমধ্যে গ্রেপ্তার করেছে অসীম দাস বীরিঞ্চি ভাগবতী আর যি নিরঞ্জন দাস ক্রাইম ব্রাঞ্চে যি তিনিজনক ইতিমধ্যে জেরা করে থাকা আছে সেই তিনিজনক জেরার সময় আসলে এটা ভাষ্য দিছে যে বিলাসী বাহন লৈ জনতা ভবনত গেলে কোনো ধরনের চেকিং নকরে অনায়াসেই জনতা ভবন আসলে পার হয়ে যাব পারে আর তেনে ধরনের একটা ঘটনায় সংঘটিত হয়েছিল যে যিগী আসলে অভিযোগকারী আছে যে সানি ব্রেজার নামের যিগী নয়ডার যখন বাহনত এখন ফরচুনার বাহন 1001 নম্বর এখন ফরচুনার বাহনত সেই নির্দিষ্ট দিনট জনতা ভবনলে লৈ গৈছিল আর যখন গাড়িত আছিল যিগী জাকির হুসেন নামের আন এজন অভিযুক্ত ইতিমধ্যে পলাতক হয়ে আছে সেই জাকির হুসেনে সেই সানি বিজাক তাত সেই বাহনখনত লৈ গৈছিল আর বাহনখনত লৈ যাওয়ার পাছত জনতা ভবনের সেই নির্দিষ্ট কনফারেন্স হলটুত আইএস অফিসার হিসাবে জয়েন্ট সেক্রেটারি হিসাবে তাত অভিনয় করবলে বহি আছিল যিগী বীরিঞ্চি বরকটকী বলে সেই তখেতে তাত সহি মারিছিল আর দুই কাষে আছিল সেই নিরঞ্জন দাস আর আন কেবাজনো লোক আর যিকজন ইতিমধ্যে বর্তমান পলাতক বলে ক্রাইম ব্রাঞ্চে যেহেতু ঘোষণা করেছে গতি এই মুহূর্তে অসীম দাসের বহু কুকীর্তি পোহরলে আছে অসীম দাসে যে এটাই এইবারে যে এনেধরনের একটা প্রবঞ্চনার কাম করেছে সেই কথা নতুন নয় 2021 বর্ষত একটা হায়দরাবাদের একটা পার্টিক আসলে তেনে ধরনের ওয়ার্ক অর্ডার দিয়ার নামত বহু টাকা লই পেলে আসলে বহুদিন আত্মগোপন করে আছিল আর সেই হায়দরাবাদের সেই গ্রুপটে এনআইএ এক্টর অধীনত অসীম দাসের বিরুদ্ধে গোচর রুজু করেছিল আর সেই গোচরট যেহেতু এনআইএ যেটা বিচারে তেতিয়া এইগৰাকী অসীম দাস গৈ হাজির হব লাগে আর দ্বিতীয়তে অসীম দাসে নিজের একাউন্টের জড়িয়ে কোনো ধরনের ধনের লেনদেন করা নাছিল যিটো ক্রাইমব্রাঞ্চের তদন্তত পোহর লৈছে ভাতৃ সীমান্ত দাসের একাউন্টের জড়িয়ে আসলে সকলখিন লেনদেন করেছিল আর ইতিমধ্যে ক্রাইমব্রাঞ্চে একটা কথা কৈছে যে এগৰাকী সীমান্ত দাসকো ক্রাইমব্রাঞ্চে জেরা করব একাউন্ট কেনে ধরনের আসলে লবলৈ পালে সেই একাউন্ট সমূহ কি টাকার ট্রেনজেকশন হয়েছিল সেই কথা দ্বিতীয়তে যখন বাহন 1001 যখন ফরচুনার বাহন সেই যখন বাহন লৈ পেলে সেই নির্দিষ্ট প্রবঞ্চক কেজন আসলে জনতা ভবনলে গৈছিল সেই বাহন অতি শীঘ্রে ক্রাইম ব্রাঞ্চে জব্দ করবে বলে জানাইছে আর দেখা পাওয়া গেছে কেবল এই গ্রুপটোত যে এই 4-5 জনী আছে এনে নহয় সমান্তরালভাবে CID একটা গোচরত কেন্দ্রীয় কারাগারত থাকা দেবপ্রসাদ ভাগবতীক সোমবারে পুনের ক্রাইম ব্রাঞ্চে কারাগারের জিম্মাত লৈ আনিব এই গোচর যেহেতু দেবপ্রসাদ ভাগবতীও আছিল এই গোচরট অন্যতম এগারী অভিযুক্ত গতি দেখা পাওয়া গেছিল যে 250 কোটি টাকার একটা ভুয়া ওয়ার্ক অর্ডার দিয়েছিল এগারী নয়ডার সানি ব্রেজাক আর সানি ব্রেজাই যেটা সেই আগতীয়া ধন হিসাবে 88 লাখ টাকা দিয়েছিল আর সমান্তরালভাবে প্রায় 30 লাখমান টাকার বেড কভার দিছিল আর যুক্ত বেড কভার গুয়াহাটি আহি পড়ার পাছত সেই লৈ গেছিল সাংখারীর সেই গোডাউনের পুনের ওপেন মার্কেটত আসলে বিক্রি করে সেই টাকাটা আসলে খাই দিয়ে পরবর্তী সময় যেটা চানি বিজা সেই 250 কোটি টাকার ঠিকার যেটা কামর কথা সুদিলে থাকা যে আলফা সমস্যা সেই আলফা সমস্যার কথা ভয় খুয়ালে পরবর্তী সময় যেটা এইগারী চানি বিজা ক্রাইম ব্রাঞ্চের কাক চাপিল মহানগর আরক্ষী যেটা কাক চাপিল তৃতীয় আসলে গোটে কথাখিন ওলাই পড়ল যে কেন ধরনের একটা প্রবঞ্চনা জাল জনতা ভবনের ভিতর বহি থাকি জনতা ভবনের প্রবঞ্চনা ডাঙর কথা কি হব পারে বীরিঞ্চি সংযুক্ত হয়ে থাকক হিরক একেখিনি কথাই লৈ আহিছো ইয়াতকৈ ডাঙর কথা আর কি হব পারে যে জনতা ভবনের দরে হাই সিকিউরিটি জোনত এই প্রবঞ্চনার জাল পেলাবলৈ সাহস পাইছে সাহস গোটাইছে এই বৃহৎ প্রবঞ্চক চক্রটোয়ে আর কোনো রৌবরালির মুখা খোল খাব পারে হিরক
নিশ্চয়কৈ যিহেতু চাব যদি যায়, ইয়াৰ পিছত যদি চাব যায়, প্ৰথমে অসীম দাস আৰু আন এজন ইতিমধ্যে যিহেতু গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পিছতে এজনৰ পিছত আনজন ইতিমধ্যে আটক হোৱা বা গ্ৰেপ্তাৰ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ যিজন দেৱপতি ভাগৱতী কোৱা আছে তেওঁৰ বিৰুদ্ধে আগতেও যিহেতু যি ভুৱা গোচৰ কেলেংকাৰী আছে তাৰ বাবে ভুৱা আৰু সেই তাৰ বাবে তেওঁলোকে ইতিমধ্যে প্ৰবঞ্চনা জাল পেলোৱাৰ বাবে ইতিমধ্যে তেওঁ চেণ্ট্ৰেল জেলত কাৰাবাস খাটি আছে আৰু তেওঁক ইতিমধ্যে তেওঁ জিম্মাত ল'ব আৰক্ষীয়ে আৰু জিম্মাত লোৱাৰ পিছতে তেওঁ সোধপোছ অব্যাহত ৰাখিব। আৰু ইয়াৰ প্ৰথম দিন চাব যায় যিহেতু মন্ত্ৰী সঞ্জয় কিষণৰ নাম ভাঙোৰ খাইছিল, তাৰপিছত যোগেন মোহনৰ নাম ভাঙোৰ খালে, হয়তো এই যিটো প্ৰবঞ্চনা জাল বা এই যিটো কেলেংকাৰী ভুৱা ৱৰ্ক অৰ্ডাৰ বনোৱা যিটো কেলেংকাৰী সেই কেলেংকাৰীত কিন্তু ইয়াৰ পিছতো অন্য লোকৰ নামো ভাঙোৰ খোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু বিশেষকৈ হাই ছিকিউৰিটি জ'নত জনতা ভৱনত এনেধৰণৰ কাম কেনেকৈ কৰিব পাৰে বা কাৰ আচলতে স্বত্বচায়াত বা কাৰ আশীৰ্বাদত এনেধৰণৰ কাম কৰিব পাৰে সেয়া আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে। কাৰণ চাব যে জনতা ভৱনত প্ৰৱেশ কৰিব হ'লে তেওঁলোকে পাছৰ দৰকাৰ হয় লগত বা তেওঁলোকে ছাইন কৰি যাব লাগে, কিন্তু এনে ক্ষেত্ৰত যদি চাব যায় কিন্তু তেওঁলোকে জনতা ভৱনৰ কনফাৰেন্স হ'লতো কিন্তু তেওঁলোকে এই বৈঠক কৰাৰ এটা যিহেতু বৈঠক কৰাৰ এটা অভিযোগ উত্থাপন হৈ আহিছে আৰু সেই সকলোবোৰ ইতিমধ্যে তদন্তৰ আওতালৈ অহাৰ বাবে ইতিমধ্যে তদন্ত ঘোষণা কৰিছে আৰু মুখ্যমন্ত্ৰী এই বিষয়ে যিহেতু জ্ঞাত হৈছে আৰু মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী যোগেন মোহনক ইতিমধ্যে কোৱা হৈছে যে বিভাগীয় তদন্ত দিব লাগে, সেইবাবে বিভাগীয় তদন্ত দিছে আৰু তদন্তত সকলোবোৰ ওলাই পৰিব। আচলতে এই ঘটনাৰ লগত মনমজাত যিজন আচলতে ব্যক্তিগত সহায়ক মনমজাত জড়িত আছেনে নাই ভুৱা ৱৰ্ক অৰ্ডাৰ বনোৱাত এই যি অসীম দাস লগতে আন দুজনক সহায় কৰিছিল সেই বিষয়েও সকলোবোৰ পোহৰলৈ আহিব। কিন্তু তদন্তৰ অপেক্ষা কৰিব লাগিব, কিন্তু এই ঘটনাৰ লগত যে আন কোনো ব্যক্তি কেলেংকাৰীৰ লগত জড়িত থাকিব পাৰে এই কেলেংকাৰীত আৰু বহুজন। আপুনি সংযুক্ত হৈ থাকক হিৰক, আমি জনাইছো গুৰুত্বপূৰ্ণ খবৰ। পোহৰলৈ আহিছে বিজেপি নেতা অসীম এণ্ড কোম্পানীৰ ন ন তথ্য। 2021ত হায়দৰাবাদৰ কেইবাজনো লোকক প্ৰবঞ্চনা কৰিছিল অসীমে। অসীমৰ বিৰুদ্ধে হায়দৰাবাদৰ ভুক্তভোগীয়ে NIAত ৰুজু কৰিছিল গোচৰ। শীঘ্ৰেই ক্ৰাইম ব্ৰাঞ্চে জব্দ কৰিব জনতা ভৱনলৈ অহা 1001 নম্বৰৰ ফৰ্চুনাৰ বাহন। 1001 নম্বৰৰ ফৰ্চুনাৰ বাহনখনৰ গৰাকী দেৱপ্ৰকাশ ভাগৱতী। বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰত আছে দেৱপ্ৰকাশ ভাগৱতী। সোমবাৰে দেৱপ্ৰকাশ ভাগৱতীক জিম্মাত ল'ব ক্ৰাইম ব্ৰাঞ্চে। তদন্তৰ আওতালৈ আহিব অসীমৰ ভাতৃ সীমান্ত দাস। সীমান্তৰ একাউণ্টৰ জৰিয়তে ধনৰ লেনদেন কৰিছিল অসীমে। অতীত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা আছে। বিৰিঞ্চি, এই সন্দৰ্ভত আৰু সবিস্তাৰে আপোনাৰ পৰা জানিব বিচাৰিছো। বহু কেইজনক ইতিমধ্যে তদন্তৰ আঁতৰলৈ অনা হ'ব। নিশ্চয় জয়ন্ত, যে এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব পাৰি যে আপুনি যদি চাই যে আপুনি যদি জনতা ভৱনলৈ এখন এল্ট' বাহন বা এখন সৰু বাহন লৈ যদি জনতা ভৱনলৈকে আপুনি যায় তেতিয়াহ'লে আপোনাক কিন্তু তাত আৰক্ষীৰ যি ছিকিউৰিটি আছে তেওঁলোকে কিন্তু আমাক 3-4 বাৰ 100 বাৰ আচলতে সুধিব যে আপুনি কলৈ যাব, কি কৰিব। আপোনাৰ হাতত পৰ্যাপ্ত যদি সেই পাছ থাকে বা অনুমতি পত্ৰ থাকে ভিতৰলৈ প্ৰৱেশ কৰিব, তাৰ পাছতো আপুনি বিভিন্ন ধৰণৰ উত্তৰ দিবলৈ কিন্তু বাধ্য। কিন্তু দেখা পোৱা গৈছে এই যিটো ঘটনা সংঘটিত যে যিখন বগা ৰঙৰ আচলতে ফৰ্চুনাৰ বাহনত 1001 আমি পুনৰ কৈছোঁ যে সেই বাহনখনত যিদিনাখন আচলতে জনতা ভৱনত তেওঁলোকে সেই চানি ভিজাক লগত লৈ সেই 250 কোটি টকাৰ যিধৰণৰ এটা ডিল কৰিবলৈ আচলতে জনতা ভৱনলৈ গৈছিল, কিন্তু তেওঁলোকক কোনো ধৰণৰ আচলতে তেওঁলোকে ইতিমধ্যে আৰক্ষীৰ জেৰাত সেই কথাখিনি কৈছে যে আপুনি যদি জনতা ভৱনলৈ যায় এখন বিলাসী বাহন লৈ তেতিয়াহ'লে আপুনি কোনো ধৰণৰ তাত চেকিঙৰ সন্মুখীন নহয়, আপুনি অনায়াসে তালৈ পাৰ হৈ যাব পাৰে। গতিকে এনেধৰণৰ আৰু বহু হয়তো প্ৰবঞ্চকে জনতা ভৱনত পিটপিটাই ফুৰিছে যি হয়তো এখন বিলাসী বাহন লৈ তালৈ সোমাই যায় আৰু বিভিন্ন ধৰণৰ এনে প্ৰবঞ্চনা কাম কৰিছে। আৰু দেখা পোৱা গৈছে যিটো কনফাৰেন্স হলৰ আমি ইতিমধ্যে সেইসমূহ ফটো ইতিমধ্যে দেখা যায় যিটো কনফাৰেন্স হলত বহি বিৰিঞ্চি বৰকটিকী ওৰফে বি এন শৰ্মা নামৰ এক IAS অফিচাৰ আচলতে ভাওজীবোৰে তেওঁ চহী কৰিছে। গতিকে জনতা ভৱনৰ দৰে এটা হাই ছিকিউৰিটি জ'নত এগৰাকী এটা প্ৰবঞ্চকে কেনেধৰণে চহী কৰিব পাৰে সেইটো এটা বিচাৰ্য বিষয়। আৰু সোঁৱে বয়ে আছিল অসীম দাসৰ দৰে আৰু বহুকেইজন তেনেধৰণৰ প্ৰবঞ্চ, গতিকে তেখেতসকলে সেই এটা পাছ যিগৰাকী মনমোহন বৰুৱাই সেই পাছটোত চহী কৰিছিল তেওঁ ফোন নম্বৰ আছিল। নিশ্চয়কৈ এটা দীঘলীয়া চেইন হয়তো আছে যে তেওঁলোকে ধন্যবাদ জনাইছো বিৰিঞ্চি আৰু হিৰক এই মুহূৰ্তত দুয়োগৰাকীকে। সোণাৰী থানাত বিতৰ্কিত RTI কৰ্মী দুলাল বৰাক মাৰাথন জেৰা। বৃহস্পতিবাৰে ট্ৰেঞ্জিট ৰিমাণ্ডত লৈ দিল্লীৰ পৰা গুৱাহাটীলৈ অনা হয় দুলাল বৰাক। ইণ্ডিগ' বিমানযোগে দিল্লীৰ পৰা অনা দুলালক বৰ্জাৰ বিমানবন্দৰৰ পৰা লৈ যোৱা হয় সোণাৰীলৈ। আজি পুৱাই দুলালক লগত লৈ সোণাৰী থানাত উপস্থিত হয় চৰাইদেউ আৰক্ষী। আজি এই দুলাল বৰাক আদালতত হাজিৰ কৰাই নিজৰ জিম্মাত বিচাৰিব চৰাইদেউ আৰক্ষীয়ে। ইপিনে দুলাল বৰাক লগত লৈ বাসভৱনৰ লগতে কাৰ্যালয়তো অভিযান চলোৱাৰ পূৰ্ণ সম্ভাৱনা। তদন্তৰ বাবে দুলাল বৰাক সোণাৰীৰ পৰা পুনৰ গুৱাহাটীলৈ
লৈ আনিব পাৰে আৰক্ষীয়ে। গুৱাহাটীলৈ আনি দুলাল বৰাৰ নিউজ পৰ্টেলতো অভিযান চলোৱাৰ পূৰ্ণ সম্ভাৱনা। দুলাল বৰাৰ বিৰুদ্ধে আৰ টি আই সুবিধালৈ ব্লেকমেলিঙৰ জৰিয়তে ধন সংগ্ৰহৰ অভিযোগ। শেহতীয়াকৈ সোণাৰীৰ বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ ঘটনাত সাঙুৰ খাইছিল আৰ টি আই কৰ্মী দুলাল বৰাৰ নাম। ডাঙৰ এটা নেক্সাছ তেখেতে তৈয়াৰ কৰি লৈছিলে সকলো ক্ষেত্ৰতে। আৰু বিভিন্নজন ব্যক্তিক আমি যেতিয়া লগ পাওঁ, প্ৰত্যেকে কয় যে দুলাল বৰা ইমান আৰ টি আই মাৰে, মানে দুলাল বৰা অকল দুলাল বৰা আই টি আই, দুলাল বৰা আই টি আই। ত' আচলতে তেখেতক যেতিয়া বেন কৰি থৈছিলে তথ্য আয়োগে, তাৰ পাছত তেখেতে কেনেকৈ আৰ টি আই দিব? তেখেতৰ যিটো নেক্সাছ, যিটো যিমান মানুহ তেখেতৰ জড়িত হৈ আছে, সকলো আহিব লাগে। আৰু তেখেতৰ যে সম্পত্তি আজি যে আমাৰ চি আই ডিয়ে যে বেংক বেলেঞ্চবিলাক দেখাইছে কোটি টকা ঘৰত, ত' সেইবোৰ সকলো তদন্ত বিষয়লৈ আহিব লাগে। তেখেতে ক'ৰ পৰা ইমান টকা সম্পদ কৰিলে, এটা তেখেতে বেংক একাউণ্টত ইমান ইমান টকা সোমাইছে, গতিকে এই কথাখিনি আহিব লাগে। আৰু তেখেতৰ পৰিবাৰে যে আজি ডিউটি নকৰাকৈ যে অতদিন ধৰি তেখেতে চাকৰি কৰি আছে, সেই কথাবোৰ সম্পূৰ্ণ তদন্ত আওতালৈ আহিব লাগে। ইতিমধ্যে দুলাল বৰাক আদালতত হাজিৰ কৰোৱাৰ বুলি জানিব পৰা হৈছে। সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক হান সিং কোঁৱৰৰ সৈতে। হান সিং, হয় জয়ন্ত, কিছু সময় পূৰ্বে কুখ্যাত দুলাল বৰাক সোণাৰী আৰক্ষীয়ে চৰাইদেউ সত্ৰ ন্যায়াধীশৰ আদালতত তেখেতক লৈ আহিছে হাজিৰ কৰিবলৈ। আৰু কিছু সময় প্ৰচিডিংছ যিহেতু থাকে, জুডিচিয়েল প্ৰচিডিং, ন্যায়িক আচলতে প্ৰক্ৰিয়া যি থাকে, সেই প্ৰক্ৰিয়াৰ অন্তত তেখেতক আচলতে কিমান দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ দিব, সোণাৰী আৰক্ষীৰ জিম্মালৈ দিব বা চৰাইদেউ আৰক্ষীৰ জিম্মালৈ দিব, সেয়া স্পষ্ট হৈ পৰিব। কিন্তু এই পৰ্যন্ত আচলতে তেখেতক গুৱাহাটীৰ পৰা অনাৰ পিছত সোণাৰী থানাত কিছু সময় জিৰণি দিয়া পিছত তেখেতক পোনে পোনে চৰাইদেউ জিলা অসামৰিক চিকিৎসালয়লৈ স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছিল। যিহেতু তেখেতে স্বাস্থ্যৰ কথা, তেখেতৰ অধিবক্তাই স্বাস্থ্যৰ অৱনতি ঘটাৰ কথা বিভিন্ন মাধ্যমক শুনিবলৈ পোৱা গৈছিল। তাৰপিছত তেখেতক স্বাস্থ্য পৰীক্ষা কৰা হয়। স্বাস্থ্য পৰীক্ষা কৰাৰ পাছত পুনৰ তেখেতক সোণাৰী আৰক্ষী থানালৈ অনা হয়। আৰু আৰক্ষী থানাৰ পৰা কিছু সময়ৰ পূৰ্বে তেখেতক চৰাইদেউ সত্ৰ ন্যায়াধীশৰ আদালতলৈ আচলতে লৈ যোৱা হৈছে। আৰু তাতেই সোণাৰী তথা চৰাইদেউ আৰক্ষীয়ে তেখেতক আৰক্ষীৰ জিম্মাত বিচাৰিব। আৰু সেয়া হয়তো ন্যায়ালয়ে নিৰ্ধাৰণ কৰিব কিমান দিনৰ আৰক্ষীৰ জিম্মালৈ আহে দুলাল বৰা। জয়ন্ত, নিশ্চয়। এতিয়া আপুনি জনাইছিল যে শাৰীৰিক অসুস্থতাৰ দোহাই দিয়া হৈছে, সেই মৰ্মে আদালতত হাজিৰ কৰোৱা হৈছে স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত। এতিয়া 7 দিন নে 14 দিনৰ জিম্মাত দিব পাৰে, কি সম্ভাৱনা আছে এই মুহূৰ্তত? যি সম্ভাৱনা আচলতে দেখা গৈছে, চৰাইদেউ বা সোণাৰী আৰক্ষীয়ে তেখেতক 7 দিনৰ হয়তো পুলিচ কাষ্টডি অৰ্থাৎ আৰক্ষীৰ জিম্মাত বিচাৰিব পাৰে। কিন্তু সেয়া সম্পূৰ্ণ আদালতৰ ওপৰত, আৰু যিহেতু ন্যায়িক প্ৰক্ৰিয়াটো এটা সুকীয়া প্ৰক্ৰিয়া, গতিকে তাত তেখেতৰ অধিবক্তাই আচলতে যি ধৰণৰ আচলতে কাৰণ দৰ্শাব, সেইবোৰ সামগ্ৰিক কথাবোৰ ভিত্তি কৰি মহামান্য আদালতে তেখেতক আচলতে কিমান দিনৰ জিম্মালৈ দিয়ে সেয়া আচলতে এতিয়াই ক'ব পৰা নাযায়। যদিও সকলোৱে পজিটিভ হৈ আছে, ভাল এক আশা তেখেতলোকে বান্ধি ৰাখিছে, যিহেতু এই ব্যক্তিজনক আচলতে আৰক্ষীয়ে 7 দিনৰ কাষ্টডিত পাব। আৰু এই সমগ্ৰ যিবোৰ নেক্সাছ আছে, নেক্সাছটো ভাঙিব। হত্যাকাৰী যিহেতু প্ৰৰোচনা কৰিছিলে হত্যাৰ বাবে, ছুইচাইডত নোটত উল্লেখ আছে, ধৰি লওক এই সমগ্ৰ বিষয়বোৰ পুংখানুপুংখভাৱে আচলতে পোহৰলৈ আহিব বুলি চৰাইদেউ আৰক্ষীৰ অনুসন্ধানত বা জেৰাত সন্দৰ্ভত কিবা জানিব পৰা হৈছে? যিটো গোচৰ ৰুজু কৰা হৈছে, সেই গোচৰৰ কেনেকুৱা ধৰণৰ ধাৰা আৰোপ কৰা হ'ব হৈছে দুলাল বৰাৰ বিৰুদ্ধে? হয়, যিহেতু ধাৰাবোৰ ইতিমধ্যে আমি পূৰ্বতে উল্লেখ কৰিছোঁ, 108 যি নন ভেলেবল ছেকশ্যন আছে, তাত এনেধৰণে কেইটা ধাৰা সন্নিৱিষ্ট কৰা হৈছে। ইয়াত বাতৰি পৰিৱেশন কৰি পিনি ব্লেকমেইলিং কৰা বা তেখেতক মানসিকভাৱে অতিসাহ্য হাৰাশাস্তি কৰা, এনেধৰণৰ কথাবিলাক সন্নিৱিষ্ট হৈ আছে। কিন্তু সামগ্ৰিক কথাবোৰ আচলতে কেছ ডায়েৰীৰ ওপৰত ডিপেণ্ড কৰিব, আৰু কেছ ডায়েৰী যিহেতু আদালতে বিচাৰিব, গতিকে সমগ্ৰ প্ৰক্ৰিয়াটোত চৰাইদেউ আৰক্ষীয়ে যথেষ্ট বলিষ্ঠ ভূমিকা লৈছে। আৰু যিসমূহ স্থানীয় লোক আছে তেখেতসকলো অহৰ্নিশে, দল সংগঠন আছে তেখেতসকলো যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে, আৰক্ষীৰ লগত যোগাযোগ ৰাখিছে, আৰু যাতে কোনো পধ্যেই এনেধৰণৰ কুখ্যাত অপৰাধীসমূহ বাচি যাব নোৱাৰে তাৰ বাবে আচলতে সকলোৱে উঠি পৰি লগা পৰিলক্ষিত হৈছে। জয়ন্ত, হয়, ধন্যবাদ হানসিং। নিৰ্বাচনী বতাহে কোবাই যোৱা গুৱাহাটী বিশ্ববিদ্যালয়ত আজি ভোট গণনা।
পুৱা 10 বজাৰ পৰা চলিছে ভোট গণনা। শেহতীয়া তথ্য অনুসৰি সভাপতি পদত ABVP সমৰ্থিত প্ৰাৰ্থীৰ অগ্ৰগতিৰ বিপৰীতে উপসভাপতিৰ পদত আছু সমৰ্থিত প্ৰাৰ্থীয়ে অগ্ৰগতি লাভ কৰিছে। আনহাতে সাধাৰণ সম্পাদক পদত অসম ছাত্ৰ পৰিষদৰ প্ৰাৰ্থীয়ে অগ্ৰগতি লাভ কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সাধাৰণ নিৰ্বাচনৰ আজি ফলাফল ঘোষণা কৰা হ'ব। বৃহস্পতিবাৰে 2024-25 বৰ্ষৰ বাবে অনুষ্ঠিত হৈছিল স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ নিৰ্বাচন। স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ 15টা বিভাগৰ বাবে মুঠ 35 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছিল নিৰ্বাচনত। আছু, ABVP, NSEY, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিকে ধৰি কেইবাটাও সংগঠনৰ পৰা প্ৰদান কৰিছিল প্ৰাৰ্থী। আজি 35 গৰাকী প্ৰাৰ্থীৰ ভিতৰত কোনে সেই ঘাঁহি মাৰিব সেয়া কিছু সময় পিছতেই পোহৰলৈ আহিব। 4,037 গৰাকী ভোটাৰ আছে গুৱাহাটী বিশ্ববিদ্যালয়ত। নিৰ্বাচনৰ ফলাফলক লৈ বৰ্তমান উৎকণ্ঠিত প্ৰাৰ্থীৰ লগতে বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ। এই মুহূৰ্তত গুৱাহাটী বিশ্ববিদ্যালয়ত উৎকণ্ঠা, ভোট গণনা চলি আছে। পুৱা 10 বজাৰ পৰা ভোট গণনা প্ৰক্ৰিয়া চলি আছে। ইতিমধ্যে আমাৰ হাতলৈ যিখিনি তথ্য আহিছে সেই তথ্য অনুসৰি ABVP প্ৰাৰ্থী কিছু অগ্ৰগতি লাভ কৰি আছে। এইখিনি মুহূৰ্তত আমি সবিশেষ খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ সৈতে। প্ৰিয়ব্ৰত, কি আপডেট আছে আপোনাৰ হাতত? ফলাফল, ভোট গণনাৰ কিমান অগ্ৰগতি, এইখিনি মুহূৰ্তত কোন আগবাঢ়ি আছে? জয়ন্ত, কৃষ্ণচূড়া নগৰীত উৎকণ্ঠাৰ সীমা নাই বৰ্তমান সময়ত, কাৰণ আজি দিনটোত ভোট গণনা হৈ আছে আৰু যোৱাকালি দিনটোত আচলতে ভোট গ্ৰহণ অনুষ্ঠিত হোৱা দেখিবলৈ পোৱা গৈছিল। আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৰ্তমান সময়ত যিসমূহ সমৰ্থক আছে 15টা পদৰ বাবে সৰ্বমুঠ 35 গৰাকী প্ৰতিদ্বন্দ্বীয়ে তেওঁলোকৰ প্ৰাৰ্থিত্ব আগবঢ়াইছিল। গতিকে তেওঁলোকৰ যিসমূহ সমৰ্থক আছে আৰু লগতে যিসকল প্ৰতিদ্বন্দ্বী আছিল বা প্ৰাৰ্থিত্ব আগবঢ়োৱা যিসমূহ আচলতে ছাত্ৰ ছাত্ৰী আছিল সকলোৱে বৰ্তমান সময়ত উৎকণ্ঠিত হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন সাধাৰণ সম্পাদক মোহন তালুকদাৰ আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যে বিশ্ববিদ্যালয়খনৰ নিৰ্বাচন বুলি ক'লে এটা বেলেগ পৰিৱেশ হৈ যায় আৰু গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় কিছু পৃথক কথাটো মানিব লাগিব। গতিকে আজি গোটেই পৰিৱেশটোৰ বিষয়ে কি ক'ব? চাওক, গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচন মানে এটা উৎসৱমুখৰ পৰিৱেশ আৰু এটা যোগ্যতাৰ তুলাচনীত বচা এক প্ৰক্ৰিয়া। যিগৰাকী দক্ষ আৰু যোগ্য ছাত্ৰ নেতা তেওঁলোকক এটা প্ৰতিনিধিত্ব কৰাৰ এটা সুবিধা দিয়া হয়। এইবাৰৰ যি নিৰ্বাচন কিছু সুকীয়া আছিলে, কাৰণ চাব এইবাৰৰ যিটো ফলাফল এই মুহূৰ্তলৈকে যি 1,000 ভোট কাউণ্ট হৈছে, আপুনি চাব যে সভাপতিৰ পদত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ প্ৰাৰ্থী আগবাঢ়ি আছে। সাধাৰণ সম্পাদক ACP মানে ACP অসম ছাত্ৰ পৰিষদেও যে আজি তেওঁ আধিপত্যতা বিস্তাৰ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয় এই মুহূৰ্তলৈকে প্ৰমাণ হৈছে, সলনি হ'ব পাৰে সেইটো এটা বেলেগ বিষয়। যিহেতু আগতে আছু, সদৌ অসম ছাত্ৰ সন্থা বা NSY আছিলে, বৰ্তমানৰ যিগৰাকী সাধাৰণ সম্পাদক NSY, কিন্তু এইবাৰো ৰাজনৈতিক ব্যৱস্থাটোত চাব তিনিকোণীয়া যুঁজ হৈছে, সেয়া ABVP, NSY আৰু আছু। আৰু এই গোটেই প্ৰক্ৰিয়াটোত এটা কথা প্ৰমাণ হৈছে যে ছাত্ৰ ছাত্ৰীসকলে যিসকলে দক্ষ আৰু যোগ্য তেওঁলোকক ভোটদান কৰা পৰিলক্ষিত হৈছে। কিন্তু পূৰ্বতে যদি চাই বিশেষ আৱাস নিবাসৰ পৰা আপুনি জয়যুক্ত হ'ব লাগিব বা এটা ৰাজনৈতিক এটা ছাত্ৰ সংগঠনৰ পৰা প্ৰাৰ্থিত্ব পাব লাগিব, কিন্তু এইবাৰৰ সভাপতি গৰাকী কিন্তু বিভাগক প্ৰতিনিধিত্ব কৰিছে, অৰ্থাৎ যোগাযোগ আৰু সাংবাদিকতা বিভাগৰ পৰা নিৰ্বাচন আহিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আৱাস নিবাসৰ ৰাজনীতি এয়া গৈ স্বতন্ত্ৰ হৈছে, তেওঁ বিশ্ববিদ্যালয়ক প্ৰতিনিধিত্ব কৰিছে, যিসমূহ PG আছিল, হোষ্টেল আছিলে, এয়া এটা কথা প্ৰমাণ পেলাইছে যে বৰ্তমানৰ সময়ত ছাত্ৰ সমাজে সিদ্ধান্ত লোৱাৰ যিটো শক্তি সেয়া নিৰপেক্ষ হৈছে। ছাত্ৰ সংগঠনসমূহৰ কথাত যে তেওঁলোকে ভোটদান নকৰে সেয়া প্ৰমাণ হৈছে। আৰু যদিহে ফলাফল ভবা ধৰণে হয়, এই মুহূৰ্তত যিটো সমীক্ষা আছে যে সভাপতি পদত ABVP বা সাধাৰণ সম্পাদকত ACP কে, এটা পৰিৱৰ্তনৰ এটা ঢৌ আহিব, কাৰণ বিশ্ববিদ্যালয় সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয় আছে, সদৌ অসম ছাত্ৰ ইয়াৰ আধিপত্যতা বিস্তাৰ কৰিছে। সমান্তৰালভাৱে বৰ্তমানৰ সাধাৰণ সম্পাদকজন NSY, তাৰ পিছত যদি কিন্তু সলনি হয় ইয়ে ছাত্ৰ সমাজৰ নিৰপেক্ষতা আৰু ছাত্ৰ সন্থাৰ গণতান্ত্ৰিক অধিকাৰ প্ৰমাণিত কৰিব। আৰু ক'ব লাগিব সঁচাকে সেইখিনি কথা নোকোৱা নহয়। আৰু কিন্তু যদি আমি পৰিৱেশটো দেখুৱাবলৈ পাৰোঁ, তেন্তে বৰ্তমান উদুলি মুদুলি এক পৰিৱেশ বা উচ্চমুখৰ যি পৰিৱেশ বুলি ক'ব লাগিব বৰ্তমান সময়ত সমগ্ৰ বিশ্ববিদ্যালয় চৌহদখন, কাৰণ ইতিমধ্যে 2টা ৰাউণ্ড শেষ হৈছে আৰু 10 বজাৰ পৰা তেওঁলোকৰ যি ভোট গণনা আছে আচলতে ভোট গণনা ফলাফল সন্মুখলৈ আহিবলৈ কিমান সময় প্ৰয়োজন হ'ব পাৰে? প্ৰিয়ব্ৰত, জয়ন্ত, সকলোৱে এটা সম্ভাৱনাহে কৰিব পাৰে বা আশাহে কৰিব পাৰে যে 2 বজাৰ পৰা আৰু 3 বজাৰ ভিতৰত আচলতে গোটেই যি আচলতে ৰাউণ্ডকেইটা শেষ হৈ তেওঁলোকৰ চূড়ান্ত হাঁহি কোনে আচলতে মাৰিব। উৎকণ্ঠা দেখিবলৈ পোৱা গৈছে, এয়া সমৰ্থকসকলৰ মাজত উৎকণ্ঠা, সকলোৱে অপেক্ষা কৰিছে। গতিকে সমৰ্থকসকলৰ পৰা কিছু মন্তব্য লওক।
নিশ্চয় জয়ন্ত, আমি বহুতো সমৰ্থক দেখিবলৈ পাইছোঁ বা বহুতো সমৰ্থকে ইয়াত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে, যিহেতু কাউণ্টিং চলি আছে বা ভোট গণনা চলি আছে। গতিকে আমি তেওঁলোকৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম। তোমাৰ ওচৰলৈ আহিছোঁ, তুমি কোনোবা হোষ্টেলৰ পৰা আহিছা? তোমালোকৰ কোনোবা প্ৰাৰ্থী আছে? গাৰ্লছ কমন ৰুমত আছে আমাৰ প্ৰিয়ংকা হাজৰিকা আৰু কালচাৰেল ছেক্ৰেটাৰী বন্দিতা ডেকা। নিশ্চয়কৈ এনেকে বৰ্তমান সময়ত যিসমূহ আচলতে সমৰ্থক আছে তেওঁলোকে আশা কৰা দেখিবলৈ পোৱা গৈছে। সমান্তৰালভাৱে আৰু যদি আমি এফালে যাব পাৰো, আমি কথা পাতিব পাৰো, তেন্তে সমৰ্থক আৰু কিছু সমৰ্থক দেখিবলৈ পাইছো। গতিকে তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। এই সময়ছোৱাত এখন ইতিমধ্যে উল্লেখ কৰা হৈছে, প্ৰিয়ব্ৰত, এই সময়ছোৱাত দেখা যায় যে সমৰ্থকসকলৰ যি সমৰ্থিত প্ৰাৰ্থীৰ জয়লাভৰ পিছত যি হৰ্ষোল্লাস দেখিবলৈ পোৱা যায়, আমি হয়তো এই মুহূৰ্তত আপোনাৰ জৰিয়তে, এই দৃশ্যৰ জৰিয়তে দেখিছোঁ একাংশ হোষ্টেলৰ ছাত্ৰী নিবাসৰ ছাত্ৰীসকলে হাতে হাতে চামুচ কাঁহী লৈ আহিছে, কাঁহী বজাবলৈ আৰম্ভ কৰিছে দুই এগৰাকীয়ে, তেনেকুৱা কিছু দৃশ্য দেখিবলৈ পোৱা হৈছে। যদি আপুনি সেই দৃশ্য কিছু দেখুৱায় আমাৰ দৰ্শকসকলক। হয় জয়ন্ত, বৰ্তমানলৈকে যিহেতু দুটা ৰাউণ্ড পাৰ হৈছে আৰু অতি আচলতে ওচৰা ওচৰি যুঁজ এখন চলি আছে বুলি ক'ব লাগিব গোটেইকেইজন প্ৰাৰ্থীৰ মাজত, গতিকেলৈ বৰ্তমান সময়লৈ সকলো অধিক উৎকণ্ঠিত হৈ আছে আৰু কোন আচলতে শেষৰ হাঁহিটো মাৰিব, কেনেধৰণে আগবাঢ়ি যাব, গোটেই কথাখিনি এতিয়াও স্পষ্ট হোৱা নাই। গতিকেলৈ এনেধৰণৰ পৰিৱেশ মাজে সময়ে সৃষ্টি হৈছে, যদিও যেতিয়া আচলতে ৰাউণ্ডটো শেষ হয় বা কাউণ্টিঙৰ শেষ ঘোষণাটো কৰা হয় তেতিয়া বিজয় উৎসৱ পালন কৰিবলৈ কেনেদৰে প্ৰস্তুতি চলাইছে তেওঁলোকে, আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। কোনোবা হয়তো আপোনালোকৰ প্ৰাৰ্থী আছে সমৰ্থিত? আছে দা, আমাৰ জি এছ আছে, জি এছ আছে, ভি পি আছে, লিটাৰ আছে আৰু মাইনৰ গেমছ আছে। কোন কোন আছে নাম কেইটা? এতিয়া জি এছত কচিপুৰা মানে আপোনাৰ 200 ভোটত আগবাঢ়ি আছে, তেখেতে লিড লৈ আছে 200 ভোট, বাকী ভি পি অলপ হেৰি হৈ আছে, বাকী পৰৱৰ্তী পৰ্যায়ত আমি গম পাম কি হয়। এতিয়া আপোনাৰ 1000 ভোট গৈছে, বাকী পিছত আমি গম পাম। এতিয়া বৰ্তমানলৈকে দুটা ৰাউণ্ড গৈছে, বাকী দুটা ৰাউণ্ড গৈছে আৰু দুটা ৰাউণ্ড হ'বলৈ বাকী আছে, দুটা ৰাউণ্ড হ'বলৈ বাকী আছে। আৰু কেনেধৰণে আয়োজন কৰা হৈছে, যিহেতু এটা আশা পুহি ৰখা হয়, অলপ টেনশ্যনো আছে, পৰৱৰ্তী সময়ত গম পাম কি হয়। বাকী আয়োজনবোৰ চলি আছে, জয় হোৱাৰ পিছত যদি ভাল হয় নিশ্চয় নিশ্চয় হ'ব, নিশ্চয় হ'ব। আৰু বৰ্তমান সময়ত এনেধৰণে আচলতে যিসকল সমৰ্থক আছে জয়ন্ত, সমৰ্থকসকলেও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে বা তেওঁলোকে সম্পূৰ্ণ সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু কিছু সমৰ্থক আছে, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। তোমালোকৰ কোনোবা প্ৰাৰ্থী আছে? তোমাৰ পৰা সুধিছোঁ অকণমান, তোমালোকৰ প্ৰাৰ্থী আছে? প্ৰিয়ব্ৰত, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। দুপুৰৰ সংবাদ অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতি। আৰে ভাই, এনেই নাম্বাৰ 1 কণ্ট্ৰেক্টৰ হৈছো নেকি? সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো।